Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিও সেশন। তো আমি ইকুইভেলেন্ট ফ্ৰেকশন যোনটো অলৰেডি কভাৰ কৰি থৈছোঁ, ভিজুৱেলি আমি কভাৰ কৰিছিলোঁ প্ৰিভিয়াছ সেশনটো। তো তাৰে আজি কন্টিনিউৱেশ্যন ৰাখিম। তেনেহ'লে আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। So this hexagon right over here, the whole thing is filled in with this pink color. So we'll say that this represents one whole. The whole thing is filled in. তো ইয়াতে আমাক বহুত টাইপৰ ফিগাৰ দিয়া আছে। একচুৱেলি গোটেইকেইটা ছেইম ফিগাৰে হয়। এইটো হৈছে এটা হেক্সাগন। হেক্সাগন কেলে? বিকজ আমি কাউণ্ট কৰিব পাৰিম গোটেইকেইটাৰ আছে আমাৰ 6টা ছাইডছ। তো এইটো এটা ছাইড 1 2 3 4 5 6। তো এইটো হৈছে এটা হেক্সাগন। 6টা ছাইড থাকিলে হেক্সাগন হয়। আৰু এই হেক্সাগনটো গোটেইখিনি ৰিজনটো শ্বেড কৰা আছে। তো সেইকাৰণে আমি ক'ব পাৰোঁ এইটো হৈছে আমাৰ এটা ওৱান হোল ৰিজন। ঠিক আছে, ওৱান হোল বুলি কওঁ আমি। তো ওৱান হোল মানে গোটেই যোনটো শ্বেপটো দি আছে, গোটেই শ্বেপটো যদি আমি শ্বেড কৰি দিওঁ, সেইটোৱে হৈ যায় আমাৰ ওৱান হোল। Now what I want you to think about is which of these other hexagons have 2/3 filled in. So our goal is to identify the hexagons that are 2/3 filled in. To identify the hexagons that are 2/3 filled in. তো ইয়াতে আমাক টাস্কটো দিছে যে আমি সেই হেক্সাগনকেইটা, এইটোতো ওৱান হোলটো বাদ দি 4টা হেক্সাগনৰ কোনকেইটা হেক্সাগন হৈছে 2/3। তাৰমানে কোনকেইটা হেক্সাগনৰ 3টা পাৰ্টৰ 2টা পাৰ্ট ফিল কৰা আছে সেইটো আমি উলিয়াব লাগিব। ইনফেক্ট আমাক এইটোৱে সুধিছে যে আমি ইয়াৰ পৰা ফ্ৰেকশ্যনখিনি উলিয়াই ল'ম আৰু কোনটো ফ্ৰেকশ্যন 2/3ৰ এক্সেক্টলি ইকুইভেলেণ্ট হৈ যায়। So pause the video now. So I assume you have given a go at it. You have tried to determine which of these are 2/3 filled in. Now let's work on this together. So when you're thinking in terms of thirds, and here we're thinking in terms of 2/3, literally 2/3, what we think about is dividing things into 3 equal sections. So let me see if I can draw a hexagon fairly well. So let me draw the hexagon. And I'm going to try to split it up into 3 equal sections. Whoops. I'm going to try to split it up into 3 equal sections. So this is the center of the hexagon right over here. And so maybe that's one of the equal sections. And then if I do one more line, I've split it up into 3 equal sections. 1, 2, 3. And it's actually kind of neat the way that it's drawn. It looks like a 3-dimensional cube, but that was not my intent. My intent was to draw a hexagon. So ইয়াতে প্ৰথমতে আমি এই 2/3 ফ্ৰেকশ্যনটো চাই লওঁ। তো আমি কি কৰিম, এই ছেম টু ছেম হেক্সাগনটো প্ৰথম আমি ড্ৰ কৰি ল'ম। লেটছ চে আমি হেক্সাগনটো ড্ৰ কৰিলোঁ 1 2 3 4 5 and 6। তো ইয়াত আমাৰ 6 চাইজ আছে হেক্সাগনটো। আৰু যিহেতু আমি 2/3 কথা কৈছে, আমাৰ ডিনমিনেটৰটোৱে কৈ কেইটা ইকুৱেল পাৰ্টছত ডিভাইড হৈ আছে। তো 3 লিখা আছে, তো তাৰমানে আমি 3টা ইকুৱেল পাৰ্টছত এইটো ডিভাইড কৰিব লাগিব। চ' লেটছ চে এইটো আমি ডিভাইড কৰি দিলোঁ এনেকুৱাকৈ। তো ইয়াতে এইটো জইন কৰি দিলোঁ। তো এতিয়া আমাৰ 3টা ইয়াতে ইকুৱেল পাৰ্টছ আছে। ঠিক আছে। let me just, so each of these is a third. Actually, I could write this. That's 1/3, that's 1/3, and this is 1/3. এতিয়া যেহেতু আমাৰ 3টা ইকুৱেল পাৰ্টছ আছে, তো আমি ক'ব পাৰিম এইটো হৈছে 1/3 এই ৰিজনটো। এই ৰিজনটো যদি চাওঁ এইটো হৈছে 1/3, আৰু এই ৰিজনটো যদি চাওঁ এইটো হৈছে এটা 1/3। But we care about is 2/3. So 2 of these 1/3s. And so let me clean this up a little bit. So I would fill in 1 of the 1/3s, and then 2 of the 1/3s. And this right over here, this hexagon that I've just drawn now has 2/3 of it filled in. তো এতিয়া যেহেতু আমাক 2/3 লাগে, তো 2/3ৰ কাৰণে আমি কি কৰিম, আমি দুটা ৰিজন শ্বেড কৰি দিম। ঠিক আছে, দুটা ৰিজন শ্বেড কৰি দিওঁ। চ' লেটছ চে আমি এইটো ৰিজন শ্বেড কৰি দিলোঁ, তাৰপিছত আমি এইটো ৰিজন শ্বেড কৰি দিলোঁ। চ' তো দুটা ৰিজন মিলি পেলাই আমি কি পাই যাম, 2/3। Hexagon that I've just drawn now has 2/3 of it filled in. Now I know what you're thinking. All right, Sal, that would have been pretty straightforward if these were divided into thirds, but these are not divided into thirds. Each of these are divided into 1, 2, 3, 4, 5, 6 equal pieces. This is divided into sixths. How do we figure out how many of the sixths should be filled in order to have the same thing as 2/3?
তো এতিয়া প্ৰব্লেমটো কি যে আমিতো আমাক যোনটো এই চাৰিটা হেক্সাগন দিছে আমাক কৈছে যে এই চাৰিটা হেক্সাগন কোনকেইটা হৈছে 2/3 বাট প্ৰব্লেমটো কি হয় আমি যদি চাওঁ হেক্সাগনটোত আমাৰ একচুৱেলি 6 ইকুৱেল পাৰ্টছত ডিভাইড কৰা আছে যেনেকৈ এইটো 1 2 3 4 5 6 ইয়াতে 6টা ইকুৱেল পাৰ্টছ আছে ঠিক তেনেকৈ যদি আমি এইটো চাওঁ 1 2 3 4 5 6 তো এই চাৰিটা 6টা ইকুৱেল পাৰ্টছত ডিভাইড কৰা আছে বাট আমাৰ তাতো 2/3 আছে এতিয়া কথাটো হৈ যায় 2/3ৰ লগত আমি এতিয়া এইটো কেনেকৈনো ইকুৱেল কৰাম Well, I would tell you, don't worry too much. All we have to do is we can redraw this, or we can do a little bit of work here to split this into, instead of 3 equal sections, we can split into 6 equal sections. Well, how would we do that? Well, we take each of those 3 equal sections and then split them into 2 equal sections. So this one right over here, I could split this into 2 equal sections. তো এইটো একো ডাঙৰ প্ৰব্লেম নহয় আমি কি কৰিম আমাৰতো অৰিজিনেলি এটা 3 ইকুৱেল ছেকশ্যনছ আছিলে বাট আমাক কি লাগে 6টা ইকুৱেল ছেকশ্যনছ আছে তো আমি কি কৰিম এটা ছেকশ্যন লওঁ এই ছেকশ্যনটো যদি লওঁ তো এইটো কি কৰিম আমি ডিভাইড কৰি দিম 2টা ইকুৱেল ছেকশ্যনছত ঠিক আছে এটা কাম কৰোঁ এইটো হৈ গ'ল আমাৰ 2টা ইকুৱেল পাৰ্টত আমি ডিভাইড কৰিলোঁ ঠিক তেনেকৈ তলৰ ছেকশ্যনটো যদি লওঁ এইটোক আমি 2টা ইকুৱেল পাৰ্টত ডিভাইড কৰি দিম এই 2টা ইকুৱেল পাৰ্টত আৰু যোনটো এই বাচি আছে যোনটোক ছেট কৰা নাছিল এইটোকো আমি 2টা ইকুৱেল পাৰ্টত ডিভাইড কৰি দিম অলপ ভালকৈ আঁকি লওঁ তো এইটো হৈ গ'ল আমাৰ 2টা ইকুৱেল পাৰ্টত আমি ডিভাইড কৰিলোঁ তো এতিয়া যদি আমি কাউণ্ট কৰোঁ তো আমাৰ কি আছে আমাৰ তাত আছে 1 2 3 4 5 6 তো 6টা আমাৰ ইকুৱেল পিচেছ আছে Sections. This one right over here, I could split into 2 equal sections. This one right over here, I can split into 2 equal sections. So I had 3 equal sections before. Now each of them have been split into 2, so now I have 6 equal sections. So now, the way I've drawn it, I'm dealing with sixths. And how many sixths represent the same fraction as the 2/3 did? Well, I still have my shaded area. I have 1, 2, 3, 4 sixths. তো এতিয়া আমি ইয়াৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো চকুমুদি ইজিলি ওলাই ল'ব পাৰোঁ তো এতিয়া ইয়াতে যদি চাওঁ আমাৰ এটা পাৰ্ট কিমান হ'ব 1 পিচ বা 1 পাৰ্ট যদি কওঁ 1 পাৰ্ট হৈ গ'ল আমাৰ 1/6 1/6 বুলি ক'লে হৈ গ'ল 1/6 ঠিক আছে তো এতিয়া আমাৰ কেইটা 1/6 আছে ইয়াতে এটা দুটা তিনিটা চাৰিটা তো এইটোকে আমি কি ক'ব পাৰিম এইটোকতো আমি 4/6 বুলিও ক'ব পাৰোঁ একেই কথা হয় চ' 2/3 আৰু 4/6 একেই বস্তু হৈ যায় একেই কথাটো হৈ যায় একো ডিফাৰেঞ্চ নাই খালি আমি ফ্ৰেকশ্যনটো দেখাত ডিফাৰেণ্ট হ'ব পাৰে বাট দুইটাই হৈছে ইকুইভেলেণ্ট ফ্ৰেকশ্যন So 4/6 is the same thing as 2/3. Or another way to think about it, any of these that have 4 out of the 6 equal sections filled in, that means that 2/3 of the sections are filled in. Or I could say that 2/3 of the hexagon is filled in. তো আমাৰ কাম অলমষ্ট হৈ গ'ল তো আমি কি কৰিম এই চাৰিটা হেক্সাগনত এইটোৱে চাম এই চাৰিটা হেক্সাগনত যিহেতু 6 পাৰ্টছ আছে গোটেইকেইটাৰে তো 6 পাৰ্টছৰ 4টা পাৰ্ট যাৰ শ্বেড হৈছে যেনেকৈ প্ৰথমটো চালে গম পায় ইয়াতে 4টা পাৰ্ট শ্বেড হৈছে তো তেনেকুৱাকৈ আমি বাকীকেইটা হেক্সাগনো চাই ল'ম যোন হেক্সাগনকেইটাৰ 4টা পাৰ্ট শ্বেড হৈছে 6টা পাৰ্টৰ ভিতৰত তো সেইটো ছেম কথাটোকে আমি ক'ব পাৰোঁ যে একচুৱেলি সেইটোৱে হৈছে 3টা পাৰ্টৰ 2টা পাৰ্ট শ্বেড কৰে একজেক্টলি ছেম টু ছেম মিনিং হৈ যায় So let's just look at these. So this one, we have 1. Well, let me do it in a color that has a little more contrast. So we have 1, 2, 3, 4 out of the 6 is filled in. 4/6 are filled in. That's the same thing as 2/3. So this one represents 2/3. This one only has 2 of the 6 filled in. So it's not 4/6, which has to be 2/3. This is 2/6. We want 2/3. তো এতিয়া আমি এই ফাৰ্ষ্ট ডায়েগ্ৰামটো যদি চাওঁ ইয়াতে কেইটা পৰ্চন আছে 1 2 3 4 তো 4টা ৰিজন আছে যোনটো ছেট কৰা আছে আউট অফ 6 তো এইটোতো আমি ক'ব পাৰিম এইটোৱে হৈছে আমাৰ 4/6 আৰু এইটো যদি 4/6 হৈছে তো অবভিয়াছলি এইটো 2/3 ইকুইভেলেণ্ট হ'বই হ'ব নেক্সট ফিগাৰটো যদি চাওঁ এতিয়া নেক্সট ফিগাৰটোত খালি দুটা ৰিজনে ছেট কৰা আছে 1 and 2 তো এইটোনো কি দেখুৱাইছে এইটোৱেতো একচুৱেলি আমাক ফ্ৰেকশ্যন কৈছে 2/6 কৈ আছে আমাকতো 2/6 নালাগে ৰাইট আমাকতো 4/6 লাগে তো এইটো হেক্সাগন হ'ব নোৱাৰে এইটো 2/3 ইকুৱেল হ'ব নোৱাৰে সিমিলাৰলি আমি যদি এইটো চাই লওঁ তো এইটো কি হ'ব এইটো আমি কাউণ্ট কৰিলে হ'ল 1 2 3 4 তো 4টা ৰিজন আছে যোনটো ছেট কৰা আছে তো 4 ৰিজনছ আউট অফ 6 তো তাৰমানে এইটো হ'ব এইটো 2/3 ইকুৱেল হ'ব এণ্ড ফাইনেলি আমি লাষ্টৰটো যদি চাই লওঁ ইয়াতো আছে আমাৰ 1 2 3 4 ইয়াতো 4টা ৰিজন ছেট কৰা আছে তো লাকিলি ফৰ আছ তো এইটো হৈ গ'ল আমাৰ 4/6 আৰু এইটো হৈ যাব ইকুৱেলছ টু 2/3 তো এইটো হৈ যাব ইকুৱেলছ টু 2/3 আৰু এইটো হৈ যাব ইকুৱেলছ টু 2/3 তো এই 4টা হেক্সাগনৰে খালি এটা হেক্সাগনে আছে যোনটো 2/3 ইকুৱেল নহয় বাকী গোটেই তিনিটা 2/3 ইকুৱেল হ'বই হ'ব This one is 1
2, 3, 4. 4 of the 6 are filled in. So this is 2/3. So I will put a square around that one. And this one has 1, 2, 3, 4 of the 6 filled in. So this is 4/6, which we've already figured out is the same thing as 2/3. And we're done. তো এইটো আছিলে আমাৰ আজি সেশনটো ভেৰি সিম্পল টপিক হয় তো আমি আজি চেক কৰিলোঁ যে এটা ফ্ৰেকশ্যন যদি দিয়া থাকিব 2/3 তো সেইটোৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যন আৰু কি হ'ব পাৰে চ' 4/6 ইয়াতে হৈ যাব আমাৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যন তো এইটো আছিলে আমাৰ আজিৰ সেশনটো চ' চি ইন দ্য নেক্সট সেশন থেংক ইউ